Ada di mana? Mana? Hello everyone, swagatam janaisu aji mor oinyo eta notun logot apunaluk sokoluke aha koru bhale apunalukor amaru bhale baru hai eta koi dia hi এতিয়া ৰাতিপুৱা বাজি গৈছে 10:45 আসলে ভিডিওটো ঘৰৰ পৰা আৰম্ভ কৰিব লাগিছিল সময় একেবাৰে নাপালো বৰ দৌৰাদৌৰি হল আৰু বহুত দিনৰ মূৰত আজি উলাই আহিছো মাহৰ মূৰতে উলাই আহিছো বুলি কব লাগিব আৰু আমি গৈ আছো বৰ্তমান শনি মন্দিৰলৈ অকণমান পূজা কৰিব লগা আছে সেইবাবে ভাবিছো অকণমান দেখুৱাই দিওঁ আপোনালোকক বহুত দিন যিহেতু আপোনালোকক মই বাহিৰলৈ অনাই নাই ফুৰাবলৈ সেইবাবে ভাবিছো অকণমান দেখুৱাই দিওঁ আপোনালোকক লগতে তেজপুৰখনো যিমানকণ পাৰোঁ অকণ দেখুৱাই দিম আৰু গতিকে থাকক মোৰ লগত শেষলৈকে আৰু কেনেকুৱা পালে শেষত জনাব কিন্তু কমেণ্টত লাইক কৰিব আৰু শ্বেয়াৰ কৰিব পাৰিলে তাৰপিছত এতিয়া দেখুৱাই যাম আপোনালোকক চাই থাকিব মোৰ লগত থাকি ব্লগটো আমি আহি পাই গ'লোহি ত্ৰিবেণী চাৰিআলি এতিয়া আমি গৈ আছোঁ মহাভৈৰৱ মন্দিৰৰ ফালে কাৰণ শনি মন্দিৰটো মহাভৈৰৱৰ একেবাৰে ওচৰতে আৰু এয়া আমি মহাভৈৰৱৰ বেক ছাইডৰ গেট হয় এতিয়া এইফালে আমি টাৰ্ণ ল'ম আৰু এইখন হৈছে মহাভৈৰৱৰ একদম সন্মুখৰ মেইন গেট আৰু অলপ দূৰ গৈ পেলাই শনি মন্দিৰটো এয়া পায়ে গ'লোহি শনি মন্দিৰ এটোপাল দুটোপাল বৰষুণো দি আছে সেইবাবে গাড়ীৰ গ্লাছত আপোনালোকে এনেকুৱা ফুটফুট দেখা পাইছে বতৰটো খুবেই ধুনীয়া আজি এয়া পালোহি আমি শনি মন্দিৰ পূজা কৰি লওঁ আকৌ লগ পাই আছোঁ আপোনালোকক এইটো শনি মন্দিৰ হৈছে মহাভৈৰৱৰ ওচৰৰ যিটো শনি মন্দিৰ তেজপুৰ তাৰ ওচৰতে হয় এয়া আৰু এইটো মন্দিৰলৈকে আহোঁ মই এয়া অকণমান ৰখিছোঁহি চাকি ধূপ আৰু মিঠাই কেইটামান ল'ব লাগে সেইবাবে আমাক ইয়াতে গাড়ীত বহাই থৈ পেলাই দোকানলৈ গৈছে আনিবলৈ হাজবেণ্ড এয়া এইফালে এযোৰ কাপোৰ পিন্ধি পেলাই মই আগৰ এটা ভিডিঅ' বনাইছোঁ বাৰু কিন্তু আকৌ পিন্ধিলোঁ আজি মানে কি কাপোৰযোৰ পিন্ধিবলৈ খুব ভাল লাগে যিহেতু গৰম আৰু কালাৰটো মোৰ বহুত ভাল লাগে সেইবাবে এযোৰকে পিন্ধি আহিলোঁ চাদৰ মেখেলা কেনেকুৱা লাগিছে জনাব আপোনালোকে কালাৰটো এয়া এতিয়া গৈ আছোঁ আমি শিৱ মন্দিৰ এটালৈ ক'লৈ যাওঁ ঠিক নাই কিন্তু শিৱ মন্দিৰ এটাত অকণমান পূজা দিব লগা আছে এতিয়া শিৱ মন্দিৰলৈ যাম দেখুৱাই থাকিম আপোনালোকক চাই থাকিব হা দোকান হ'ব শিৱ মন্দিৰলৈ যোৱাৰ আগতে আমি এতিয়া ইয়াৰ ফৰ্মাইচ এটা পূৰা কৰোঁগৈ চিলা লাগে বোলে এখন ফালিলে উৰুৱাই আৰু এতিয়া আজি আকৌ লাগে এয়া দেউতাকক একদম পূৰা মানে খাতি কৰি আছে আৰু চিলা লাগে গতিকে আমি এতিয়া চিলা এখন আনিবলৈ গৈ আছোঁ দেউতাকে নিদিওঁ বুলি কৈছিলে একদম মুখ চুখ ফুলাই আছে চিলা লাগিবই আৰু 12টাই বাজি গ'ল ভাত বনোৱা নাই আজি দেৰি হ'ব আৰু গৈ ভাত পানী বনাওঁতে শনি মন্দিৰত বহুত দেৰি হৈ গ'ল তাত বহুত ভিৰ আৰু লাইট পাতিব লগা হ'ল আৰু অলপ গতিকে দেৰি হ'ল এতিয়া শিৱ মন্দিৰ গৈ আছোঁ আমি শিৱ মন্দিৰৰো মোৰ লেঠা এটা আছে তাৰমানে বহুত দিনৰ আৰু আমি মানে কি মন্দিৰ আহিব পৰা নাছিলোঁ বহুত দিন তাৰমানে কি মোৰ হাজবেণ্ডৰ বৰ্তাকৰ ল'ৰা এজন ঢুকাইছিলে গতিকে আমাৰ চোৱা আছিলে
আহিব পৰা নাই এতিয়া মাহেকীয়া গ'ল আৰু সেইবাবে এতিয়া মন্দিৰলৈ আহিছোঁ আৰু গতিকে শাওন মাহত মানে শিৱ মন্দিৰলৈ যাবই নোৱাৰিলোঁ আমি আজি আহিছোঁ আৰু লেঠা এটা আছে মোৰ সেইবাবে যাওঁ এতিয়া আকৌ শিৱ মন্দিৰলৈ দেখুৱাই থাকিম আৰু আপোনালোকক আজি মন্দিৰকে দেখুৱাই থাকিম চাই থাকিব খালি আমনি নাপাব আৰু আমি বৰ্তমান পগলা বাবা শিৱ মন্দিৰলৈ আহি আছোঁ ইয়ালৈ অহাটোকে ঠিক কৰিলোঁ তেজপুৰত মানে ইমানেই য'তে ত'তে শিৱ মন্দিৰ আছে গতিকে কোনটোত যাম কোনটোত নাযাম আৰু চুমচুমহঁতৰ মানে যাবলৈ মন আছিলে ৰুদ্ৰপদ শিলডুবিলৈ একে বাটতে পৰি যায় এয়া প্ৰথমতে পগলা বাবা শিৱ মন্দিৰটো পায় তাৰপিছত ৰুদ্ৰপদলৈ যায়গৈ কিন্তু বহুত দূৰ হৈ যাব আৰু দেৰিও হৈ গৈছে গতিকে আমি ইয়াতে চাকি গছ জ্বলোৱা থিৰাং কৰিলোঁ খুবেই এটা ধুনীয়া পৰিৱেশত এই মন্দিৰটো অৱস্থিত আৰু এইটো মন্দিৰ তেজপুৰ ৰেলগেট চানমাৰি হৈ আহিলে পাই যায় আৰু এই মন্দিৰটোৰ পৰা আমাৰ ঘৰো বেছি দূৰ নহয় 3 কিলোমিটাৰমান আঁতৰত ওলাই আহিলোঁ পগলা বাবা শিৱ মন্দিৰৰ পৰা পূজা দি পেলাই এতিয়া ঘৰলৈ যামগৈ আৰু বহুত দেৰি হৈ গ'ল 1টা বাজিলে জানেনে 1টা বাজিব হৈ গ'ল গৈ পেলাই ভাত বনাবগৈ লাগিব আৰু লগ পাই আছোঁ পুনৰ আপোনালোকক চাই থাকিব ঘৰ আহি পাওঁতে 1:30 বেছিয়ে হ'ল লৰালৰিকৈ ময়ে প্ৰথমতে গাটো ধুলোঁ কাৰণ ভাতত লাগিব লাগিব ক'ভিডৰ সময় ইয়াৰ উপৰি শনি মন্দিৰৰ পৰা আহিছোঁ শনি মন্দিৰৰ পৰা আহিলে একদম বাহিৰে বাহিৰে গা পা ধুৱে এইটো ছোৱালীকালৰ অভ্যাস আগৰ মায়ে একেবাৰে সোমাবলৈ নিদিয়ে গতিকে সেই অভ্যাসটো থাকি গ'ল আৰু ছোৱালীকালৰ পৰা হাজবেণ্ডৰ খঙতে কিন্তু মোৰ পাল্লাত পৰি ধুৱে আৰু মগু দালিতে আলু দি দিলোঁ আৰু ভাত বনালোঁ হৈ গ'ল ইতিমধ্যে এতিয়া বিলাহী পুৰিবলৈ লৈছোঁ ইহঁতে গা পা ধুই আছে মই লৰালৰিকৈ ভাতটো ৰেডি কৰিছোঁ শনিবাৰে মঙলবাৰে আমি এনেও নিৰামিষেই খাওঁ মাছ মাংস নাখাওঁৱে আৰু তাতে আজি যিহেতু মন্দিৰৰ পৰা আহিলোঁ গতিকে তেল চেল নাখাওঁ আৰু বইল বনালোঁ আৰু এতিয়া বৰ্তমান এয়া বিলাহী পুৰি আছোঁ শনিবাৰে মঙলবাৰে বোলে পুৰা বস্তু খাব লাগে আপোনালোকে খায়নে বাৰু যদি নাখায় খাব মানে কি এটা মানে বিশ্বাস আৰু কোনোবাই মানিবও পাৰে কোনোবাই নামানিবও পাৰে শনিবাৰে মঙলবাৰে পুৰা বস্তু খালে শনি মঙল আঁতৰ হয় বুলি কয় সেইবাবে মানে খাওঁ আৰু পৰাপক্ষত আৰু তাতে আজি মন্দিৰৰ পৰা আহিলোঁ যে সেইকাৰণে ভাবিছোঁ বিলাহীকে পুৰোঁ আলুৱে বিলাহীয়ে পিটিকা কৰিম তাৰপিছত মগু দালি সিজোৱা ভাত সেয়াই আৰু আজি কেতিয়াবা এনেকুৱা এসাঁজ সাধাৰণ ভাত খায়ো কিন্তু মাছ মাংসতকৈ বহুত টেষ্টি লাগে আপোনালোকে বাৰু কি কয় জনাবচোন কমেণ্টত মই কিন্তু বিৰাট ভাল পাওঁ মাছ মাংসৰ যদি এঘৰা ভাত কমাই খাওঁ কিন্তু এনেকুৱা যদি সিজোৱা ভাত হয় মানে মোৰ দুঘৰমান বেছিকৈ যায় বহুত ভাল লাগে খাবলৈ হেল্ল' এভৰিৱান পুনৰ আহিছোঁ আপোনালোকৰ মাজলৈ আৰু নিশ্চয় চাই আছোঁ চাগে আপোনালোকে আমাৰ ভিডিঅ'টো আৰু ভাত পানী খাই আজৰি হ'লোঁ তাৰপিছত এতিয়া অকণমান বহিছোঁ সিজোৱাই বনালোঁ আৰু লৰালৰিকৈ আহিয়ে গা পা ধুলোহি আৰু একদম পূৰা মুখ চুখ ধুই পেলালোঁ আৰু তেনেকৈ ওলাই গ'লোঁ আৰু কেনেকুৱা লাগিছে ঠিক নাই লেতেৰি লেতেৰি লাগিছে নেকি তাৰপিছত এতিয়া 2:30 বাজিয়ে গ'ল 2:30 বেছিয়েই হ'ল 2:48 হ'ল ফোনতে চাই দিছোঁ আৰু এইফালে পিছফালে এডাল দেখিছে তাবৰ ফুলডাল কেনেকুৱা ধুনীয়া হৈছে ঠাণ্ডা দিনত পাতকেইটা একদম ৰঙা হৈ যায় বহুত ধুনীয়া লাগে শ্বেডিং কৰাৰ নিচিনা হৈ যায় আকৌ গৰম দিনত সেউজীয়া হৈ যায় এয়া আৰু এফালে এয়া বহি আছে আমাৰ চিলা উৰুৱা ল'ৰা আবেলি যাব আৰু ওচৰতে এখন বাকৰি পথাৰ আছে তাত উৰুৱাবগৈ এয়াই আৰু সৰুকালৰ এইবিলাক ধেমালি শৈশৱ আৰু চবৰে থাকে এনেকুৱা শৈশৱ ন আৰু এয়া দিনবোৰনো গুচি গ'লে কেনেকৈ মানে ক'ত পাব আৰু গতিকে মানে সেয়া আৰু ওচৰতে খেলি থাকে এইখিনি দিছোঁ আৰু সুবিধা আৰু অকণ মুকলিমূৰীয়াকৈ ফুৰিবও লাগে এইটো বয়সতে যদি ধেমালি নকৰে কেতিয়া কৰিব খেলা ধূলা আৰু আমাৰ ইয়াত মানে তেনেকুৱা কৰোণাৰ ইমান মানে তেনেকুৱা পৰিৱেশ নাই ভয় লগা গতিকে ওচৰতে খেলি থাকে আৰু বেছি মানে ৰুমৰ ভিতৰত আবদ্ধ কৰি একেবাৰে নথওঁ আমনিও পায় সিহঁতে এইখিনি সুবিধা কৰি দিছোঁ দেউতাক থাকে খুৰাক থাকে তেনেকৈ ভতিজাক এটা আছে খেলি থাকে আৰু আৰু এতিয়া নাৰিকল শেষ কৰি দিলা
ভাল কৰিলা এফালে আহা আকৌ মোৰ ওচৰত অকলে অকলে কথা পাতি আছোঁ আজি যাব আৰু ন খুব ফূৰ্তি একদম বাকলি ন আৰু একদম নাৰিকলৰ পূৰা ৰুকি আছে দাঁতেৰে খোলাৰ সৈতে খাইছে মই নাৰিকল একদম কাটি দিব নোৱাৰো তাৰমানে ৰুকিব পাৰোঁ বাৰু কিন্তু কটাৰী মানে কি কাটি দিব নোৱাৰোঁ যে খোলাটোৰ পৰা পূৰা তেনেকৈ চুচি পেলাই খাই আছে দুটা কাটি থৈ গৈছিলোঁ যাওঁতে লাড়ু বনাব লাগিব আৰু কোৱাচোন নাৰিকল খালে কি হয় ব্ৰেইন ব্ৰেইন হয় বা জানে দেই নাৰিকল খালে বহুত ব্ৰেইন হয় না খাব লাগে নাৰিকল আমাৰ ল'ৰাবোৰ ব্ৰেইন হৈ যাব নেকি বাৰু বেছিকৈ হৈ যাব নেকি আকৌ ব্ৰেইনটো নাৰিকল ক'ত বেছি হয় বাৰু কোৱাচোন চাউথত হয় চাউথত হয় দক্ষিণৰ ফালে হয় কেৰেলাত হয় নাৰিকল তাত বহুত নাৰিকল হয় আৰু মানে নাৰিকল বহুত খায় মানুহবিলাকে তাৰ সেইকাৰণে ইমান চোকা চোকা দেখিছা চাউথৰ মানুহবিলাকৰ বহুত ব্ৰেইন আছে সেইকাৰণে যিমান যিমান আমাৰ ভাৰতৰ যে একদম মানে চাইণ্টিষ্টবিলাক যে চাউথৰ পৰাই বেছি তেওঁলোকতো চাউথৰে হয় বেছিভাগ এজন কোৱাচোন চাউথৰ এজন চাইণ্টিষ্টৰ নাম কোৱা তেওঁ প্ৰথম ভাৰতীয় আছিলে মানে বিজ্ঞানৰ নবেল বঁটা পাইছিলে কিন্তু বিজ্ঞানৰহে পাইছিলে নবেল বঁটা কোন আছিলে বাৰু কোৱাচোন চন্দ্ৰশেখৰ ভেংকটৰামন চন্দ্ৰশেখৰ ভেংকটৰামন গুড বা নাৰিকল খাই ব্ৰেইনটো হৈয়ে গ'ল নেকি ন এতিয়া একদম লৰালৰিকৈ পাকঘৰলৈ আহিছোঁ চাৰে তিনিটা বাজিবই হ'ল চাৰে চাৰিটামানত মই নামঘৰলৈ যাব লাগিব ওচৰৰ বৌজনীয়ে শৰাই দিছে কেইটামান লাড়ু বনাই থৈ যাওঁ বুলি ভাবিছোঁ আবেলি ইহঁতে চাহৰ লগত খাব পাৰিব একদম সাধাৰণ এটা লাড়ুৰ ৰেচিপি পাকঘৰতে আমাৰ হাততে পোৱা সামগ্ৰী দি আমি বনাব পাৰোঁ কিন্তু আজি মই ৰেচিপি আপোনালোকৰ ওচৰত সম্পূৰ্ণ শ্বেয়াৰ নকৰোঁ দেই বেলেগ এদিন সম্পূৰ্ণ এটা ৰেচিপি ভিডিঅ' হিচাপে মই লৈ আহিম গতিকে চাই থাকিব মোৰ চেনেলটো আপোনালোকে নাৰিকল কিন্তু ইয়াত নিদিওঁ দেই নাৰিকল কাটিহে থৈছোঁ তাৰমানে ফ্ৰিজত থৈ দিব লাগিব বেলেগ কিবা এটা বনাম আৰু শ্বেয়াৰ কৰিম বাৰু আপোনালোকৰ ওচৰত যদি বনাওঁ এই লাড়ুকেইটা মই একদম পাকঘৰতে আমাৰ হাততে পোৱা কম সামগ্ৰী দি বনাইছোঁ খুবেই এটা সুন্দৰ মিঠাই ৰেচিপি আৰু ভাদ মাহ যিহেতু গতিকে এনেকুৱা এটা যদি আমি বজাৰৰ পৰা কিনি অনা মিঠাইতকৈ ঘৰতে সুন্দৰ মিঠাই প্ৰস্তুত কৰি আমাৰ গোপিনীসকলক খুৱাব পাৰোঁ সঁচাই আনন্দৰ কথা নহয় জানো গতিকে চাই থাকিব মোৰ চেনেলটো অতি শীঘ্ৰে মই লৈ আহিম এই লাড়ুৰ ৰেচিপিটো আৰু আপোনালোকে ভাদ মাহত প্ৰসাদৰ পাতখনৰ কাষত এনেকুৱা এটা মিঠাই দি পেলাই নিশ্চয় বাবা ল'ব পাৰিব গতিকে নোচোৱাকৈ নাথাকিব শেষলৈকে চালে মোৰ ভিডিঅ'টো অশেষ ধন্যবাদ লাইক কৰিবলৈ নাপাহৰিব কমেণ্ট কৰিব কেনেকুৱা পালে আৰু পাৰিলে শ্বেয়াৰ কৰিব লগতে যিসকল আজি প্ৰথম আহিছে মোৰ চেনেলত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে যদি ভাল পাইছে আপোনালোকে চেনেলটো এৰি থৈ যোৱাৰ আগতে ছাবস্ক্ৰাইব এটা কৰি থৈ যাবলৈ নাপাহৰিব তলৰ বেল আইকনটো কিন্তু প্ৰেছ কৰি দিব আৰু লগতে অলটো ক্লিক কৰি দিব তেতিয়া মোৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে পাই যাব গতিকে একেবাৰে নাপাহৰিব আজিলৈ ইমানখিনিতে সামৰি দিওঁ সকলো ভালে থাকক।